मंचत आज सकुरे ची जनप्रिय नेता जयद दलर सभापति लरुण ज्योति गगो डागरिया सुंदर हाथ चपुर दु लगे जी दिल्ली चकुत चकुत कथा कब पारे दिल्ली निजर अधिकार आजुरी आनब पारे निजर माटी भेटी सुरक्षा करे निजर सम्पदर ऊपर अधिकार नियंत्रण पारे गए সকলে অসম জাতীয় পৰিষদৰ নীলিম পতাকাৰ তলত একত্ৰিত হৈ অসমী আইৰ জয়গান গাওঁ আৰু অসমৰ মানুহক এটা নতুন জীৱন দিওঁ আৰু নতুন এটা পৰিৱেশ এটা দিওঁ অসমৰ ৰাইজৰ সপোনৰ অসমখন প্ৰতিষ্ঠা কৰাত আমি সকলে সহযোগিতা আগবঢ়াওঁ এখন সাম্প্ৰদায়িকতাহীন পৰিৱেশ উন্নয়নৰ স্বাৰ্থত ৰাইজে কৰা তেওঁলোকৰ কাম কাজ তেনে পৰিৱেশ অসমৰ ৰাইজৰ ৰাইজক দিওঁ তেনে এখন চৰকাৰ দিওঁ আৰু আমি আগন্তুক দিনত এই তেনেকুৱা এখন সরকার অসমৰ ৰাইজে পালেহে মই ভাবো যে আমি সপোনৰ বৰ অসমখন সপোনৰ অসমখন আমি সকলে বিচাৰি পাম আৰু সেই দিনটোত আমি সকলোৱে একত্ৰিত হৈ বিভিন্ন জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মালৈ লোকে একত্ৰিত হৈ সমন্বয়ৰে অসমৰ জাতীয় জীৱনৰ জয় গান গাম অসমৰ জাতিৰ হকে প্ৰাণ আহুতি দিবৰ কাৰণে আমি সকলে সংকল্প লৈ অসমক পৃথিৱীৰ মানুহৰ মাজত এটা অতি শক্তিশালী জাতি সত্তা হিচাপে আমি সকলোৱে আগবঢ়াই লৈ যাবৰ কাৰণে পণ কৰিব পাৰিম আমি আগবঢ়াই লৈ যাবৰ কাৰণে আমি প্ৰচেষ্টা হাতত ল'ব পাৰিম এইখিনিকে কৈ সেই যাত্ৰাৰ সপোনৰ আপোনাক সকলকে দিব খুজি সেই যাত্ৰাত সকলকে সামিল হ'বৰ কাৰণে আহ্বান জনাই মই মোৰ বক্তব্য সামৰণি মাৰিছো ধন্যবাদ জয় অসম আজি আপোনালোকে অখিল গগৈৰ লগত মিলিত হওঁ বুলি ক'লে একত্ৰিত হওঁ বুলি ক'লে কেনেধৰণৰ আলোচনা হৈছে আচলতে বহু বিষয়ে আলোচনা হৈছে কেনেকৈ জাতীয়তাবাদী শিবিৰৰ ভোটসমূহ ঐক্যবদ্ধ কৰা হ'ব আৰু সকলো আঞ্চলিক শক্তি আন আন যিবোৰ শক্তি আছে এইবোৰৰ লগতো কেনেকৈ পৰৱৰ্তী দিনত আমি ৰণকৌশল তৈয়াৰ কৰি আগবাঢ়ি যাম সেই সম্পৰ্কতো আলোচনা হৈছে কাৰণ অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দল আমি ঐক্যবদ্ধ হ'ম এই কথাটো আমি আগতেই কৈ আহিছিলোঁ আৰু এই কথা মই বাৰে বাৰে কৈ আহিছিলোঁ যে ঐক্যবদ্ধ জাতীয়তাবাদৰ কোনো বিকল্প নাই জাতীয়তাবাদী শিবিৰ ঐক্যবদ্ধ হ'বই লাগিব ভোট বিভাজন যাতে কোনো কাৰণত নহয় ভোট জাতীয়তাবাদী শিবিৰৰ ভোট বিভাজনৰ সুযোগ যাতে বিজেপি কংগ্ৰেছ AIDFএ গ্ৰহণ কৰিব নোৱাৰে তাৰ কাৰণে ৰণকৌশল তৈয়াৰ কৰিব লাগিব সেই কথাবোৰ আমি আলোচনা কৰিছোঁ আৰু পৰৱৰ্তী দিনত আমাৰ ৰণকৌশল হ'ব মানে আমি চূড়ান্ত ৰূপ দিম আৰু আমাৰ যিটো মিত্ৰতা চূড়ান্ত হ'ল ইয়াৰ আনুষ্ঠানিক ঘোষণাও আমি দুই এদিনতে জনাম গতিকে আমি আশা ৰাখিছোঁ 21ত অসমৰ জনগণ জাতীয়তাবাদৰ পক্ষত থাকিব আৰু যিটো এইবাৰ নিৰ্বাচনী যুঁজ তিনিকুণীয়া নহয় কি হ'ব দুইকুণীয়া যুঁজ এফালে থাকিব জাতীয়তাবাদী শক্তি আনফালে থাকিব ৰাষ্ট্ৰীয় ৰাজনৈতিক দল আৰু সাম্প্ৰদায়িক শক্তি আৰু এবাৰ এই যুঁজখনত জাতীয়তাবাদী শিবিৰৰ জয়লাভ হ'ব এই কথা আমি ইতিমধ্যে উমান পাইছোঁ আৰু অসমৰ জনগণৰ অভূতপূৰ্ণ সহায় সহযোগিতা সঁহাৰি তেওঁলোকৰ উৎসাহ উদ্দীপনাই এই কথাৰ সম্পূৰ্ণৰূপে প্ৰমাণিত কৰিছে যে 21ত এখন জাতীয়তাবাদী চৰকাৰ হ'ব এখন জাতীয় চৰকাৰ হ'ব আৰু অসমৰ মানুহৰ সপোনৰ চৰকাৰ এখন ৰাইজে পাব য'ত স্বাভিমানী হৈ মানুহ জীয়াই থাকিব নিজৰ অধিকাৰ সুৰক্ষিত কৰিব পাৰিব নিজৰ মাটি ভেটি সম্পদৰ ওপৰত অধিকাৰ সুৰক্ষিত কৰিব পাৰিব নিজৰ ভাষা কৃষ্টি সংস্কৃতি এইবোৰ সুৰক্ষিত কৰি আগবাঢ়ি যাব পাৰিব আৰু উন্নয়নৰ যাত্ৰাত সকলোৱে বাট বুলিব পাৰিব চিণ্ডিকেটৰ সম্পৰ্কত আপুনি কৈছে যে চিণ্ডিকেট ৰাজ চলিছে কমিশ্যন ৰাজ চলি আছে কেনেকুৱা চিণ্ডিকেট ৰাজ চলিছে কেনেকুৱা কমিশ্যন ৰাজ চলিছে হ্যাঁ ইতিমধ্যে কৈছে কোনে নাজানে কয়লা কেনেকৈ চলি থাকে অবাধ বেহা চলি আছে চুপাৰী চলি আছে এইবোৰ চৰকাৰ পৃষ্ঠপোষকতাতে হয় ধনটো তেওঁলোকৰ তালৈ যায় সকলোৱে জানে চাৰিওফালে আলোচনা ভিতৰে বাহিৰে গৰু ধন কলৈ যায় চাৰিওফালে এইটো আজিকালি একেবাৰে খোলোচা হৈ গ'ল খোলা এখন বজাৰ গতিকে এইবোৰ কাম কাজ চৰকাৰে কৰি আছে তেওঁলোকে এই গোটেই কথাবোৰক লৈ তেওঁলোকৰ কয়লাৰ অবাধ বেহা চুপাৰীৰ অবাধ তেওঁলোকৰ চিণ্ডিকেট দুই নম্বৰী কাৰবাৰ এইবোৰৰ লগত তেওঁলোকৰ গোটেই যিসকল জড়িত হৈ আছে সেইবোৰ কথা আমি সকলো খোলাচা কৰিম নামসহ খোলাচা কৰিম কাৰ পইচা কলৈ যায় কৰ ধন যায় এইবোৰ সকলো খোলাচা কৰিম সময় আহি আছে ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদৰ মাজত আসনৰ কেনেকুৱা ধৰণৰ বুজাবুজি হ'ব মই সেইবোৰ আলোচনা বিলোচনা কৰি আছোঁ আমি আলোচনা বিলোচনা কৰি চাওক আমাৰ মূল লক্ষ্যটো আমি য'ত য'ত যেনেকুৱা ধৰণৰ জিকাৰ সম্ভাৱনা আছে সেই প্ৰাৰ্থীসকলক আমি অগ্ৰাধিকাৰ দিব লাগিব আৰু সেই সম্পৰ্কত আমি এটা পেচাদাৰী মানসিকতাৰে আগবাঢ়িব লাগিব এটা প্ৰফেচনেলি ছাৰ্ভে হ'ব লাগিব ক্ৰছ ভেৰিফিকেশ্যন হ'ব লাগিব
কারণ গোটে বস্তুটা আজিকালি একটা নির্বাচন একটা প্রফেশনেল একটা ইভেন্ট ম্যানেজমেন্ট ওয়ান টাইপ অফ প্রফেশনেল ইভেন্ট ম্যানেজমেন্ট গতি এই কথা বতরাবো চাওয়া অত্যন্ত প্রয়োজন প্রার্থীর গুণগত অর্হতা কোয়ালিটি জিকার সম্ভাবনা এই সকল ধরনের কথা বতরা সক্ষমতা এইবর কথা কারণ গুণগত রাজনীতি কোয়ালিটি পলিটিক্স করব আইসো ডেমোক্রেটিক যেটু ঐতিহ্য সে সুরক্ষিত করবো আইসো গতি আমি একটা ভাল রাজনীতির পরিবেশ তৈরি করব খুঁজছো আর সেই কারণে এইবর কথা আমি কথা বতরা পাতি যুক্তি সহকারে গোটেই বিষয় সমূহ আমি আগবাই লো যাম। ধন্যবাদ।